কথা কব পাৰিলাতেন নহয় পেহী আৰু মাক আজি মোক এনেকুৱা চাকৰি নকৰিলেহে ৰাতিপুৱা ইমান খিনি কাম কৰিব লাগে মা আৰু পেহী এনেই থাকে মোক চোন পাকঘৰত সহায় কৰি দিব পাৰে মোৰ কষ্ট হলে মানে ভাল হে পায় সিহঁতি কেইজনীয়ে ৰাতিপুৱা দিনটোলৈ কথা শুনা থকাবোৰ আছে ঘৰৰ পৰা একো নানিলি নকৰিলি বুলি দিনৰ দিনটো ভিতৰতে সোমাই সোমাই দুয়োজনীয়ে কি কথা পাতে নাজানো আৰু এনেও বাৰু মোৰ কথা পাতে বুলি মই জানোৱেই ইমান যদি এনেকে বোৱাৰী এজনীক যদি অশান্তি দিবলৈ মনেই আছিলে বিয়াই ৰাতিব নালাগিছিলে তেতিয়াহ'লে পুতেকনে অন্তত লোকৰ ঘৰ ছোৱালীজনীয়ে অকণমান শান্তি পালে হয়

গুচি যামগেকেন বোৱাৰী মূল্যটো নিজৰ জীয়েক নাই যে সেইটো কাৰণে তুমি নথকাত মই মাহতক কয় সিহঁতক আগৰ দিনৰ নপঢ়া নুশুনা মানুহ যে বুজি নাপায় কথাবোৰ অ বুলিয়ে কয় মোক অশান্তি কৰে আকৌ এইবোৰ কথা কৈ ভিতৰতেনো গিয়েকৰ লগত কিনো কৰি থাকে আৰু চাহ সেইটো দিবলৈ দেখা নাই দুপৰীয়া হৈ গল এতিয়ালৈকে এইবোৰ বোৱাৰী হোৱা চেহেৰা এইবোৰ ঘৰ দুৱাৰ ধৰিব লাগে বুলি এইবোৰ নাজানে চাহ খাওঁগৈ বৈ ইমান মাতি আছো নুশুনী তই বোৱাৰীৰে কি কৰি আছে ন বোৱাৰীৰে চাহ দিব লাগে নে তই দিব লাগে তই এইবোৰ কামবোৰ কৰি থাকৰ কাৰণে বোৱাৰীৰে চল পাই আকৌ হ'ব দেই তাই দিয়া মই দিয়া একেহে কিবা অসন্তোষ কৰি থাকনো বৈ বোৱাৰীৰক অকণমান কাম বন কৰিবলৈ কবি ভিতৰতে সোমাই থাকিলে নহয় নহয় কয় আৰু এতিয়া নকৰিলেনো কি কৰিবিনো দেখা নাই মিনতি বোৱাৰীয়ে এনেকৈ পঢ়ি শুনি চাকৰিও পালে আকৌ সময়মতে শহুৰে শাহুৰেকক ভাত পানী দি থৈও যায় সেনেকুৱা বোৱাৰী হ'ব পাৰিব নি আমাৰ এইজনীয়ে এই তাইৰ ভাগত নখ সূত্ৰেও পাৰ নাপায় ল'ৰা ছোৱালী এটাতো মুখ দেখাব পৰাই নাই তিনি বছৰ হ'ল আৰু আজিলৈকে তই যে কি কথাবোৰ কৈ থাক নহয় ল'ৰা ছোৱালী এতিয়া বাৰু জন্ম দিবয়েই কি খব কচোন ল'ৰাটো চাকৰি বাকৰিটো হোৱাগৈ নায়েই আকৌ এইবোৰ আমাৰ টেটুতহে যাব ভালেহে হৈছে ভালে হোৱা নাই নহয় নহয় দেই যিমানেই হ'লো লাতি পুতি এটা মুখ দেখিব পাব লাগে তাই এনেকৈ হ'লে মানে আৰু দুদিনমানৰ পিছত বাজি বুলিহে ক'ব বোৱাৰক সেইদিনাখন আকৌ মই মিনতীহঁতৰ ঘৰলৈ যাওঁতে কৈছে মিনতীয়ে এই হ'ব হ'ব তইও বৰ লোকৰ কথাবোৰ শুনি শুনি বৰ ঘৰখনত হুলস্থুল কৰি থাক আকৌ তাই শুনিব লাগিলে তোক আগত থবহি

জানো এই গৈ থৈ গৈ থৈ আপুনি এনেকৈ কাজিয়া লাগিবগৈ বুলি আৰু আপোনাৰ লগত মই এতিয়া কাজিয়া লাগি থাকিবলৈ অকণমান কৰি আছো কেনেকুৱা মানুহে ঘৰলৈ বিয়া হলো আৰু দেই উপায় নাই আৰু এতিয়া যে পঢ়ি থাকিব পাৰিলোহেঁতেন এইবোৰ কথা শুনি শুনি মোৰ মগজটো ঘোলা হৈ গৈছে ঠিকে আছে দে পেহী আৰু জনী যে মুখে মুখে কথা ক'ব পাৰিছো ভাল ভাল কথা ক'লে তহঁতক বেয়া পাওঁ মই থকাৰ কাৰণে তহঁতৰ এইখন ঘৰত চবৰেও শান্তি হয় যামগৈ ক'ৰবালৈ থাকিবি তহঁতি সুখে শান্তিয়ে পেহী আপুনি বাৰু উল্টা কৰি দিছে মই আপোনাক সেইটো কথা কোৱা নাই নহয় হ'ব হ'ব তহঁতৰ এইবোৰ ভেঙুচালিৰ কথা মই চব বুজি পাওঁ তাকে দেই এইবোৰ মানে শান্তি নাই কিছুমান মানুহে সঁচাকে ঠিকে কয় এইবোৰ ঘূৰি অহা ঘৰত থকা এইবোৰ বাই ভনী থাকিলে মানে বিয়া হ'বলৈ নাপায় লুতি নহয় এইবোৰ ঘৰ ভাঙি দুভাগ কৰি দিব আগতে শাহু মায়ে মোক ইমান কথা নুশুনাইছিলে এইজনীয়ে কথা লগাই লগাই শাহুমাৰ লগতো বেয়া কৰিলে কি হলে শিল্পকীলৈ ৰৈ থাকিলে উচাত মাৰি গৈছেগে নহয় পেহীৰে এজনী আৰু কি কবি সৰু সৰু কথাবিলাকতে আজিকালি অকণমান বেয়া পাবলৈ ধৰিছে এই সময়মতে পেহীৰেও অকণমান চাহ তাহ অকণমান জলপান চলপান চাচিবি ভাল পায় আৰু হেৰি কথা এটা কওঁ তোক ল'ৰা ছোৱালীৰ কথা ভাবিব হৈছে নহয় এনেকৈ থাকিলে নহ'ব আৰু বিয়া পতাও তিনি বছৰমান হ'ল নহয় আমাৰো নাতিমোক চাবলৈ মন যায় নহয় এইবোৰ ভগৱানে দিয়া বস্তুহে মা বিচাৰিলে সকলো সম্ভৱ হৈ নাযায় আৰু এটা কথা কওঁ এইখন ঘৰত মই ইমান হুলস্থুলত ল'ৰা ছোৱালী জন্ম দি পিনে ইমান কথা শুনি শুনি সহ্য কৰি থাকিব নোৱাৰোঁ কিন্তু তেতিয়াহ'লে ক'ম আৰু মোৰ নাজানি বুলি ভাবিছিলোঁ ইমান মানুহে তেনেকে কষ্টতে কিছুমানৰ গিয়েকবোৰ বেয়া কিছুমানৰ শাহুৱেকে ইমান অত্যাচাৰ কৰে তেনেকেই জন্ম দিছে আৰু আমাৰ তহঁতৰ এইকণ কথা শুনিব লওঁতে তহঁতৰ এনেকুৱা কথা যি কৰ কৰি থাকিবি আৰু দেই আমি থলে একো মাত নিদিওঁ পেহিয়ৰকো আহিলে কমহে ল'ৰা একো নমতা হ'ল নহয় এইবোৰ চব ঘৈণীয়ে আনি আনি মেখেলাডালত সোমালগৈ অকণমান ওলাই যাওঁ বুলি ভাবিছিলো ঘৰতে থাকি আমনি লাগিছে সেইটো কাৰণে ওলাই আহিছো অকণমান বাকী গা চাহ ভাল পাইছা নহয় ন গা চাহ পাইছা নহয় লৰা ছোৱালী হোৱা নাই কাৰণে এই ট্ৰিটমেণ্ট লৈ আছে বুলি কৈছে আকৌ পেহীয়ে কি যে কথাবোৰ কয় নহয় পেহীজনীয়ে সেই পেহীজনীৰ পৰা মানে শান্তি নোহোৱা হল অ গোটেই গাওঁখনতে কৈ ফুৰিছে চবেই জানে তুমিহে নাজানা চাগে অকল তেওঁৰ লগত ঘৰত যদি কিবা এটা কাজিয়া হয় চিধাই গাঁৱলৈ আহি যা এটাৰ আগত মোৰ কথা বদনাম গাব এতিয়া বাৰু নোহোৱা নোপোজে তোমালোকৰ ঘৰত আকৌ কি হৈ থাকে আমি একো গম নাপাওঁ নহয় আমাৰ ঘৰত দুদিনমান থাকি চাবাগে তেতিয়াহে গম পাবা কাহিনীবোৰ আমাৰ যিমান কাম কৰিলো নকৰাই হয় সেইটো কাৰণে মই কিছুমান কাম আজিকালি কৰিবলৈ বাদ দিছো কি ক'বা উপায় নাই আৰু এনেকে বিয়া হৈ ঘৰত থকা মানুহ আৰু এই ঘূৰি অহা মানুহ এজনী থাকিলে মানে এনেকুৱাই হয়

কিন্তু মিছা মিছা কথাবোৰ সহ্য নহয় আকৌ আপুনি মিছা কথা ক'ব পাৰে আমাৰ খান্দানতো মিছা কথা কোৱা এনেকুৱা মানুহ নাই আৰু মই এনেকৈ লোকে মিছা কথা কৈ ফুৰিলেও বেয়া পাওঁ গোটেই যে গাঁওখনত যে কৈ ফুৰিছে যে মই বোলে সেই ল'ৰা ছোৱালী নোহোৱাৰ কাৰণে বোলে মই ট্ৰিটমেণ্ট কৰি আছোঁ বোলে ক'ৰবাত আমুক তামুককৈ সেইবোৰ আপোনাৰ মিছা মিছা কথা ক'বলৈ কি দৰকাৰ পৰিছে আপোনাৰ যিটো বয়স হৰিনাম ল'ব হ'ল হেৰু এইটো বয়সত লোকৰ ঘৰত বদনাম গাই ফুৰিলে শোভা নাপায় সেইটো কাৰণে ইমান উৰি আহিছে আকৌ মোৰ লগত কাজিয়া লাগিবলৈ মাৰ আগত গৈ পিনে দুমাহ তিনিমাহ এনেই নহয় আপোনালোকৰ থাকিব পাৰেনেও ন তহঁতৰ ইমান চিঞৰ বাখৰ মা পেহীনো বাৰু যায় তাইৰ বেয়া তাকে বনাম গাব লাগে নে মইনো পেহীৰ আকৌ কি ইমান পানী খোৱা পুখুৰীত বি ঢালিলো বাৰু মোক ইমান বেয়া বেয়াকে গাঁৱৰ মানুহৰ আগত কৈছে মই নাথাকো আৰু এইখন ঘৰ মই এতিয়াই যাম নে ৰচন ৰস কটা কটাখন কৰি থৈ আহিবি কি কলেনো পেহীৰে মোৰ ল'ৰা ছোৱালী নহয় বোলে সেইবোৰ ভাবি থাকিলেহেঁতেন ভনী তইনো বাৰু সেইটো কথাও বাৰু ইমান মিছা কথাটো বাৰু গাঁৱত কবগে লাগেনে তাই বাৰু ভাত নিদিয়ে পানী নিদিয়ে সেইবোৰ কথা বাৰু কেই যা এইবোৰ কথানো বাৰু তই মানুহৰ আগত কবগে লাগেনে বাৰু মাহঁতৰ ঘৰত থাকোতে পানী এগিলাচো লৈ নাখাওঁ কিন্তু ইয়াত আপোনালোকে বেয়া পাব বুলি চব কাম কৰোঁ তথাপিও নিজৰ ছোৱালীৰ দৃষ্টিৰে এদিন নাচানে আপুনিয়ে হওক বা পেহীয়ে হওক তিনি বছৰ হ'ল আজিলৈকে মই কোনো এদিন আপোনালোকক একো বেয়াকে কোৱা নাছিলো মুখে মুখেও ইমান নকওঁ কিন্তু আজি এই কথাই সহ্য সিমান বাহিৰ কৰি দিলে মোৰ মই আৰু এখন ঘৰত থাকিব নোৱাৰো আৰু আপোনালোকে যি ভাবিলেও ভাবক তই তই ইমান দিনৰ পৰা ভাবি আছিলি যদি এইখন ঘৰ এৰি যাও ঘৰখনত কোন থাকিব কচোন নাজানো কোন থাকে থাকিব মই আৰু নোৱাৰো আৰু এইখন ঘৰত থাকিব দেখিছনে বাৰু অকণমান কথাবোৰ কওঁতে বাৰু ভাবি চিন্তি নাচাও কেলে যিকোনো কথা মুখত আহিলে বুলি বাৰু কব লাগেনে সঞ্জলী বাৰু এতিয়া কিমান কষ্ট পাইছে চাচোন

ঘৰ দুৱাৰো বিচাৰিবলৈ আছে নহয়